নমস্কাৰ মই বিংকু মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছোঁ ময়ো ভালে আছোঁ যিসকল ফ্ৰেণ্ডে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ আগলৈ তেওঁলোক যেন মোৰ এনেকুৱা ফ্ৰেণ্ড হৈ থাকে আজি কিন্তু আমাৰ ইয়াত ৰ'দেই নাই মানে একেবাৰে ডাৱৰীয়া বতৰ আৰু এনেকুৱা বতৰত কিন্তু জানেইতো মনটো বেয়া হৈ যায় আৰু মই যে কালি ঘি বনাইছিলোঁ ঘিখিনি কিন্তু খুব ধুনীয়া হৈছে আৰু ঠাণ্ডা বতৰত কিন্তু ঘিখিনি মানে জমি গৈছে আৰু বটলতে মানে মই আপোনালোকক দেখাই আছোঁ ৰ'ব আগে মই আপোনালোকক বতৰটো এবাৰ দেখাই দিম আজি আমাৰ ইয়াত বতৰ ইমানেই ডাৱৰীয়া মই ঘিখিনি এনেকুৱাকৈ চেকি থৈ দিছোঁ এই যি কিন্তু বতৰ ডাৱৰীয়াৰ বাবে মোৰ ঘি একেবাৰে গোটা লাগিছে মই দুটা বটলত থৈছোঁ এটাত অলপ বেছিকৈ থৈছোঁ এটাত অলপ কমকৈ থৈছোঁ ঘি আৰু মোৰ খালি এইখিনি লেতেৰাই ওলাইছে এইখিনিও মই পেলাই নিদিওঁ যদি আলু ভাজোঁ তাৰ লগতে এইখিনিও দি দিম এনেকুৱাকৈ কিন্তু আলু ভাজি খাই ভাল লাগে আৰু গোন্ধটো কিন্তু খুব ধুনীয়া হয় এয়া ল'ৰাই বনাই আছে আজি নাস্তা ৰাতিপুৱাৰ ইয়াত কিন্তু বৰষুণ দিলে সেইবাবে সি ভাবিছে অলপ মানে চটপটা নাস্তা বনাওঁ কি বনাই আছে বাবু অ'টছ বনাই আছে এয়া অ'টছ বনাই আছে তাৰ আৰু মোৰ পাপাকে কিন্তু অলপ মানে মাৰ ভাতে খাই গৈছে এয়া এতিয়া কিন্তু 9টামান বাজিল আৰু ইয়াত কিন্তু বৰষুণ দিলে আৰু বৰষুণ দিলেতো হৈ যায় আৰু ঠাণ্ডা মই ল'ৰাটো সুধিছোঁ সি কৈছে কি মা আজি পৰঠাই বনাবা মই চাওঁ আজি কি পৰঠা বনাওঁ আলু পৰঠাটো খাওঁৱেই সদায় খায়ে থাকোঁ ভাবিছোঁ আজি ফুলকবিৰ পৰঠা বনাওঁ ফুলকবি পৰঠাটো মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু ভাবিছোঁ অলপ আলুৰ তৰকাৰীয়ে বনাওঁ সেয়াই আৰু আজি কিন্তু একদম আন্ধাৰ হৈ গ'ল এতিয়া লাইট জ্বলাই মই ঘৰত থাকিব লগাইছোঁ ইমান আন্ধাৰ হৈ গ'ল বৰষুণ দিয়াৰ লগে লগে কিন্তু গোটেইখিনি আন্ধাৰ হৈ গৈছে অলপমান 5 মিনিট 10 মিনিটমান বহি লওঁ এতিয়াই নবনাওঁ মই 12টামান বজাতহে বনাব যাওঁ 12টামান বজাতে বনাওঁ তেতিয়াই আৰু বেছি সময়ো নালাগে আধা ঘণ্টাতে হৈ যায় আৰু এইবোৰ ৰেচিপি কিন্তু বনাওঁতে কিন্তু খুব কম সময় লাগে মানে আধা ঘণ্টাতে হৈ যায় আৰু ঠাণ্ডা দিনত কিন্তু এইবোৰ ৰেচিপি খাই ভালো লাগে আৰু ইয়াতে মই আপোনালোকক একবাৰ দেখাই দিওঁ ৰ'ব কেনেকুৱা হৈছে আৰু 9টা বজাৰ বতৰ ৰাতিপুৱাতো 7টা বজাত আপোনালোকক দেখালোঁ এতিয়া আৰু একদমেই আন্ধাৰ হৈ গ'ল মানে বৰষুণ দিয়ে আছে বলক মই এবাৰ বাহিৰখন দেখাই দিওঁ আপোনালোকক এতিয়া কিন্তু 9টা বাজিল এয়া বৰষুণ দিছে অলপ অলপকৈ বৰষুণ দিয়ে আৰু বতাহটো যে ইমান ঠাণ্ডা বতাহ বাপৰে ইয়াতে মই লৈছোঁ ফুলকবি কিন্তু মই সৰু ফুলকবি এটাই লৈছোঁ লৈ ইয়াত লৈছোঁ এখন গ্ৰেটাৰ মই এতিয়া গ্ৰেট কৰি ল'ম এয়া মই গোটেইটো ৰুকি লৈছোঁ এনেকুৱাকৈ যদি আমি গোটাকৈ এটা ফুলকবি লওঁ তেতিয়া কিন্তু ৰুকাটো সুবিধা হয় এয়া মই গোটেইখিনি মিহিকৈ ৰুকি ল'লোঁ ইয়াতে মই দিছোঁ নিমখ কিন্তু মই অলপ বেছিকৈ দিছোঁ দি মই ফুলকবিখিনি সানি থৈ দিম সানি থৈ দিলে যেতিয়া আমাৰ ফুলকবিৰ পানীখিনি ওলায় তাৰপিছতহে মই পৰঠা বনাম এয়া মই এইখিনি সানি ল'লোঁ সানি কিন্তু মই আধা ঘণ্টামান এনেকুৱাকৈ থৈ দিম এয়া মই গোটেইখিনি এনেকুৱাকৈ সানি লৈছোঁ সানি কিন্তু মই আধা ঘণ্টা এনেকুৱাকৈ থৈ দিম তেতিয়া কিন্তু ফুলকবিৰ পানীখিনি আৰু আমি এনেকুৱাকৈ চেপি ল'ব পাৰিম মই লৈছোঁ এটা বাউল ইয়াত দিছোঁ আটা মই কিন্তু 6খন পৰঠা বনাম সেইবাবে মই ইয়াতে 2 টছে আটা দিলোঁ ইয়াতে দিছোঁ নিমখ ইয়াত দিছোঁ পানী দি ইয়াৰে মই এটা কোমল ডো বনাই ল'ম এয়া মই ডোটো বনাই লৈছোঁ বনাই কিন্তু মই এইখিনিও আধা ঘণ্টামান থৈ দিম ইয়াত মই লৈছোঁ বইল আলু ইয়াত লৈছোঁ পিঁয়াজ বিলাহী জলকীয়া নহৰু আদা আজি আমাৰ ইয়াত বহুত ঠাণ্ডা সেইবাবে মই ভাবিছোঁ আজি ফুলকবি পৰঠাৰ লগত অলপ আলু তৰকাৰীয়ে বনাওঁ ইয়াত লৈছোঁ এটা খুন্না ইয়াত দিছোঁ আদা ইয়াত দিছোঁ জলকীয়া আৰু এয়া নহৰু এইখিনি মই ইয়াতে খুন্দি ল'ম এয়া মই এইখিনি খুন্দি ল'লোঁ ইয়াত লৈছোঁ এটা কেৰাহী ইয়াত দিছোঁ ৰিফাইন তেল এয়া ৰিফাইন তেলখিনি ভালদৰে গৰম হ'ব দিছোঁ ইয়াতে দিলোঁ জিৰা ইয়াতে দিছোঁ পিঁয়াজ দি মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ মই পিঁয়াজখিনি ভালদৰে ভাজি ল'লোঁ লোৱাৰ পিছত ইয়াতে মই দিলোঁ আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্টখিনি এয়া মই আদা নহৰুখিনি দি ভালদৰে এইখিনিও ভাজি ল'লোঁ ইয়াতে মই দিলোঁ পিঁয়াজ
এইখিনি ভালৰে ভাজি লৈছো ইয়াতে দিছো সোৱাদ অনুসৰি নিমখ ইয়াতে দিছো হালধি পাউডাৰ ইয়াতে দিছো অলপ জিৰা পাউডাৰ অলপ দিছো ধনিয়া পাউডাৰ ইয়াত দিছো অলপ ৰঙা জলকীয়া পাউডাৰ ইয়াতে মই দিছো অলপ পানী দি মই মছলাখিনি ভালৰে ভাজি লম মই গোটেইখিনি ভালৰে লৰাই দিছো মই গোটেইখিনি ভালৰে লৰাই দিলো লৰাইখিনি মই মছলাখিনি ভালৰে ভাজি লম যেতিয়ালৈকে ইয়াৰ পৰা তেল নোলায় মই গোটেইখিনি মছলাই ভালৰে ভাজি ললো লৈ ইয়াতে লৈছো পানী কিন্তু মই গৰম কৰি লৈছো ইয়াত দিলো 1 গিলাচ মান পানী দি মই গোটেইখিনি ভালৰে লৰাই দিছো মই আঞ্জাখন অলপ বইল কৰি লম মোৰ আঞ্জাখন অলপ বইল হল ইয়াতে মই দিছো বইল আলু কিটা কিন্তু মই এনেকৈ ভাঙি দিছো গোটেইকেইটা আলু ইয়াতে দি দিছো মোৰ আঞ্জাখন ভালদৰে উতলি গল ইয়াতে মই দিছো অলপ চেনি মোৰ আঞ্জাখন ভালদৰে উতলি গল ইয়াতে মই দিছো অলপ গৰম মছলা কিন্তু মোৰ হোমমেড গৰম মছলা সেইবাবে মই কিন্তু আধা চামুচেই দিওঁ আধা চামুচ দিলে কিন্তু গোন্ধটো খুব ধুনীয়া ইয়াতে মই দিছো অলপ ধনিয়া পাত মোৰ ৰেডি হৈ গল আলুৰ তৰকাৰী মই অলপ গ্ৰেভিটো অলপ পাতল কৰি লৈছো ৰেডি হৈ গল মোৰ ফুলকবিখিনি কিন্তু আধা ঘণ্টামান হৈ গল মই এতিয়া হাতেৰে এনেকুৱাকৈ চেপি লম কাপোৰত দিও চেপি ল'ব পাৰি কিন্তু হাতেৰেও চেপিলে হয় মই এনেকুৱাকৈ চেপি লৈছো যাতে ইয়াৰে পানীখিনি ওলাই যায় এনেকুৱাকৈ মই কিন্তু গোটেইখিনি চেপি লৈছো মই গোটেইখিনি এনেকুৱাকৈ চেপি লৈছো ইয়াত লৈছো মই এটুকুৰা আদাখিনি মই একেবাৰে মিহি মিহিকে কাটি দিম ইয়াত দিছো অলপ আজৱাইনখিনি মই হাতেৰে অলপ ক্ৰাছ কৰি ইয়াতে দি দিছো মই কিন্তু চামুচতে লৈ দিছো ইয়াত দিলো আধা চামুচ ইয়াত দিছো অলপ জিৰা পাউডাৰ ইয়াত দিছো অলপ ধনিয়া পাউডাৰ ইয়াত মই লৈছো অলপ হিং ইয়াত মই দিছো চাট মছলা ইয়াত দিলো আধা চামুচ ইয়াত লৈছো অলপ ধনিয়া পাত অলপ লৈছো জলকীয়া এইখিনি ইয়াতে দিছো মই কিন্তু কেঁচা জলকীয়া এটা লৈছো মই গোটেইখিনি দি ভালদৰে মিক্স কৰি লম ইয়াতে কিন্তু বেচনো দিব পাৰি ভাজি লোৱা মই পানীখিনি চেপি লৈছো আৰু মই বেচন নিদো দি মই গোটেইখিনি ভালদৰে লৰাই দিছো ইয়াত মই আৰু কিন্তু নিমখ নিদো মই ইয়াতে নিমখ দিছো অলপ বেছিকে মোৰ নিমখ আছে মোৰ আটাখিনিও সেট হৈ গল মই ইয়াৰে বল বনাই লম মই 6খন বনাম বাবে 6টা বল বনাই লৈছো মই গোটেইকেইটা বল এনেকুৱাকৈ বনাই লৈছো বনাই মই বাতি আকাৰত এনেকুৱাকৈ বনাই লৈছো মই বাতিটো বনাই ললো লৈ ইয়াতে মই দিম ষ্টাফিং মই এনেকুৱাকৈ বন্ধ কৰি দিছো ইয়াত লৈছো মই আটাত এনেকুৱাকৈ লগাই দিছো লগাই মই বেলি লম মই হাতেৰে অলপ এনেকুৱাকৈ প্ৰেছ কৰি দিছো যাতে পৰঠাখন ফাটি নাযায় মই অলপ লাহে লাহে বেলি লম মই এখন পৰঠা বেলি ললো ইয়াত লৈছো এখন মই টাৱাখনত দিলো পৰঠাখন মোৰ এটা সাইড হৈ গল মই আনটো সাইডো এনেকুৱাকৈ উল্টাই দিছো মই দুটা সাইডে বনাই ললো বনাই লোৱাৰ পিছত মই ইয়াতে দিম ঘি তেলতো বনাব পাৰি কিন্তু ঘি দিলে অলপ বেছি সোৱাদ লাগে মোৰ কিন্তু হোমমেড ঘি মই এনেকুৱাকৈ মুচি দিছো মই দুটা সাইডে এনেকুৱাকৈ বনাই ললো পৰঠাখনত মই গোটেইখিনি পৰঠাই বনাই ললো দিছো পৰঠা ইয়াত দিছো আলুৰ সবজি
আমাৰ ইয়াত কিন্তু বহুত জোৰ বৰষুণ দি আছে, সেইবাবে মই ভাবিছিলোঁ অলপ মুড়িকে বনাম। ইয়াত আছে মোৰ মুড়ি আৰু অলপ ইয়াত চানাও আছে। মুড়িয়ালৈ যেনেকুৱাকৈ বনাই সেনেকুৱাকৈ বনাম, কিন্তু ঘৰুৱা বস্তুৰেই বনাম। ইয়াত লৈছোঁ এখন মই ফ্ৰাইং পেন, ইয়াতে মই দিছোঁ ৰিফাইন তেল অলপ। ইয়াতে মই দিছোঁ নিমখ, ইয়াতে দিছোঁ হালধি পাউডাৰ, ইয়াতে দিছোঁ নৰসিংহৰ পাত, দিছোঁ মুড়ি। এতিয়া মই গোটেইকেইটা মুড়ি অলপ ভাজি ল'ম। এনেকুৱাকৈ ভাজি ল'লে অলপ মুড়িকেইটা অলপ ক্ৰিস্পি হয়, আৰু ঠাণ্ডাৰ দিনত কিন্তু মুড়িবিলাক অলপ সেমেই থাকে। এয়া মই গোটেইখিনি মুড়ি এনেকুৱাকৈ লৰাই দিছোঁ। এয়া মই মুড়িকেইটা ভাজি ল'লোঁ। এয়া মোৰ কিন্তু সেমকা ভাৱটো গুচি গৈছে। মই হাতেৰে এনেকুৱাকৈ এটা ভাঙি চাইছোঁ। ইয়াতে লৈছোঁ ধনিয়া পাত, তিয়ঁহ, বিলাহী কিন্তু মই গোটেইখিনি পেলাই দিছোঁ। কেঁচা জলকীয়া আৰু ইয়াত আছে দি দিছোঁ। এয়া মই গোটেইখিনি দি ভালদৰে লৰাই দিছোঁ। কেৰাহীটো কিন্তু মোৰ গৰমে আছে। ইয়াতে মই দিছোঁ অলপ চানা। এয়া কিন্তু কিনি অনা চানাটোৱে লৈছোঁ মই। ইয়াত দিছোঁ হাতৰ মুঠিৰে এমুঠি। এয়া মই দি গোটেইখিনি লৰাই দিলোঁ। এয়া মোৰ ৰেডি হৈ গ'ল। দোকানৰ দৰেই কিন্তু জালমুড়ি হয় এনেকুৱাকৈ বনালে, আৰু বৰষুণত বতৰত কিন্তু এইবোৰেই খাই ভাল লাগে। এয়া মোৰ জালমুড়ি ৰেডি হৈ গ'ল। এনেকুৱাকৈ কিন্তু আমাৰ ইয়াত কিন্তু আজি বহুত মানে ঠাণ্ডাও আছে, বৰষুণো আছে, সেইবাবে এনেকুৱা ৰেচিপিয়ে গধূলি সময়ত খাই খুব ভাল লাগে। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পালে তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ বাবে আহোঁ। থেংক ইউ, বাই।